কিন্তু সোনাপুর যে ল্যান্ড আছে, যে ট্রাইবেল ব্ল্যাক বোর্ড আছে, তাতে অকল ধর্মীয় সংখ্যালঘু বা মিয়া মুসলমান সকলেই নাই, তাতে অন্যান্য জাতি জনগোষ্ঠীর লোকও তাতে বসবাস করে আছে। কিন্তু তাতে দেখা গৈছে যে বাছি বাছি চাই চাই ধর্মীয় সংখ্যালঘু, বিশেষকৈ যিসকল মিয়া মানুহ বুলি কওঁ আমি, সেই মিয়া মানুহসকল আছে, আৰু তাৰ কাৰণে হিমন্ত বিশ্ব শৰ্মাই বাছি বাছি মিয়াসকলক উৎসাহিত কৰিছে। চাওক, আমি আগতে গম পাই আছিলোঁ যে আগতে কিছুমান দিনত আমি শুনিছিলোঁ যে দিন দিন নিশাই মুখ মানে ই হৈছে, হত্যা হৈছে, আপোনাৰ এইটো কি কয়, লুকাই লুকাই মানুহ মাৰিছিলে, আৰু আজিকালি মুকলিকৈ মানুহ মাৰি আছে, মানে মুক্ত হত্যা, তেতিয়াৰ গুপ্ত হত্যা আৰু এতিয়া মুক্ত হত্যা কৰা হৈছে সংখ্যালঘু লোকসকলক। গতিকে এইবোৰ কাম হিমন্ত বিশ্ব শৰ্মা চৰকাৰে বন্ধ কৰিব লাগে, কাৰণ এই মানুহবিলাক কোন হয়? এই মানুহবিলাক ভাৰতৰ নাগৰিক হয়, তেওঁলোকে যদি বাংলাদেশী হয় তেতিয়াহ'লে তেওঁলোকক বাংলাদেশলৈ খেদি পঠিয়াব লাগে। গতিকে এতিয়া আৰু উপায় নাই, এতিয়া সংখ্যালঘু দল সংগঠনে এতিয়া হাজাৰ হাজাৰ মানুহ ৰাজপথলৈ ওলাই আহিব লাগিব, লাখ লাখ মানুহ এতিয়া গণতান্ত্ৰিক আন্দোলন কৰিব লাগিব, সংখ্যালঘু মানুহৰ এতিয়া গণতান্ত্ৰিক আন্দোলন বাদে উপায় নাই। আৰু জানিব পৰা মতে যোৱাকালি সেই যোৱা নিশা য'ত উচ্ছেদ কৰা হৈছে তাতে কিছুমান আৰ এছ এছৰ মানুহ সোমাইছে, সোমাই কেনে সেইসকল ঘৰত যিসকল উচ্ছেদ কৰা হৈছে তাৰ পৰা হাঁহ কুকুৰা, আপোনাৰ ছাগলী মুৰ্গী ইত্যাদি মানে জোৰ জবৰদস্তি কৰি লৈ আহি গৈছে। গতিকে এইটো এটা চুৰ কৰা হৈছে, এইটোতো কৰিব নাপায়। উচ্ছেদ কৰিছে, প্ৰশাসনৰ নিয়ম আছে উচ্ছেদ কৰিবৰ কাৰণে, প্ৰশাসনে উচ্ছেদ কৰিছে, কিন্তু কোনোবা বেলেগ এটা মানুহ যাই কেনে তেওঁলোকৰ বয় বস্তুবোৰ লৈ আহিব, দম দি কেনে, ভাবুকি দি কেনে, কালি ৰাতি এই বস্তুটো বেয়া হৈছে। গতিকে এইবিলাক কৰিব নাপায়। মানুহক এনেই তেওঁলোকে কান্দি আছে, আপোনাৰ তিনিজন যে মানুহ মৃত্যু হৈছে, হত্যা কৰিছে তেওঁলোকে, এজন কণমানি ছোৱালীকো তেওঁলোকে গুলিয়াই হত্যা কৰিছে। গতিকে এই কণমানি ছোৱালীজনী কি কৰিছিল? তেওঁলোকতো নাবালিকা ছোৱালী, তেওঁ গুপ্তাংগত মানে মানে পুলিচে গুলিয়াইছে, এইটো কোনে মানে কৰিবলৈ দিছে? মানুহক গুলিয়াবলৈ কি মানে দিছে নেকি? কোনোবাই যদি ভুল কৰিছে, আমি ধৰিলো যে উৎসৰ্গিত ৰাইজসকলে খুবত শিলগুটি মাৰিছে, তেতিয়াহ'লে তেওঁলোক গুলিয়াব নালাগিছিলে এনেকুৱা ঠাইত, গুপ্তাংগটো গুলিয়াব নালাগিছিল কণমানি সিহঁতত। আচলতে যোৱাকালি আমি দেখিবলৈ পাইছো যে সংবাদ মাধ্যমৰ আগত সেই লোকসকলে কিছুমান ভাষ্য প্ৰদান কৰিছে যে তেওঁলোকে তেতিয়া ভাত খাবলৈ বহিছিল আৰু ভাতৰ যি কাঁহী, সেই কাঁহী পুলিচে মিয়া মিয়া বুলি কৈ লাথ মাৰি পেলাই দিছিলে, আৰু সেই তাৰে যিসমূহ বস্তু তেওঁলোকে উৎসৰ্গিত বস্তু কিছুমান বেলেগ ছাইডত ৰাখিছিলে, ম্যাদি মাটিত ৰাখিছিলে, তাৰ পৰা জে চি বিৰে বুলডোজাৰেৰে তেওঁলোকে কি কৰিছে, টানি আনি বেলেগ ফালে পেলাই দিছে। তাৰ কাৰণে মানুহবিলাকে খং কৰা বুলি তেওঁলোকে নিজে সংবাদ মাধ্যমৰ যোগে প্ৰকাশ কৰিছে। যিহেতু উচ্ছেদ কৰিছে, তেওঁলোকৰ বয় বস্তুটো ক'ৰবাত লৈ নে ক'ৰবাত যাব লাগিব, তেওঁলোকে ক'ৰবাত ৰাখিছে, গতিকে সেইখিনি ধ্বংস কৰাটো ভাল হোৱা নাই, যাৰ কাৰণে তেওঁলোকৰ মাজত এনেকুৱা ধৰণৰ মানে বিভিন্ন মানে শিলগুটি চিলগুটি হোৱা বুলি তেওঁলোকে মানে প্ৰকাশ কৰিছে। গতিকে এইবোৰ বন্ধ হ'ব লাগে। অসমত যিটো হিটলাৰে শাসন চলি আছে মুছলমানৰ ওপৰত, হিটলাৰো কিন্তু এদিন পতন হৈছিল, গতিকে এই হিটলাৰে শাসন ব্যৱস্থাটো বন্ধ কৰিব লাগে। বাছি বাছি ধৰ্মীয় সংখ্যালঘু লোকসকলৰ ওপৰত যি অত্যাচাৰ আৰম্ভ কৰিছে, যি নাৰকীয় অত্যাচাৰ আৰম্ভ কৰিছে, যি বুলডোজাৰ নীতি আৰম্ভ কৰিছে, যি সংখ্যালঘু লোকক হত্যাযজ্ঞ আৰম্ভ কৰিছে হিমন্ত বিশ্ব শৰ্মাৰ, গতিকে এই এইবিলাক নীতি বন্ধ কৰিব লাগে। আৰু তেওঁলোকক উচ্ছেদ নকৰি তেওঁলোক যদি উচ্ছেদ কৰিব লাগে, আমি উচ্ছেদ বিৰোধিতা কৰা নাই, যদি উচ্ছেদ কৰিবই লাগে, তেওঁলোক যদি ভাৰতীয় নাগৰিকে হয় তেওঁলোককতো পুনৰ সংস্থাপন দিব লাগিব। পুনৰ সংস্থাপন নিদিয়াকৈ কিয় তেওঁলোকে এনেকুৱা ধৰণৰ মানে উচ্ছেদ কৰি আছে? গতিকে এই উচ্ছেদ ব্যৱস্থাটো বন্ধ কৰিব লাগে। আৰু তাতে আপোনালোকে জানে নে নাই নাজানো, তাতে তেওঁলোকে জাননী দিয়া নাছিলে, মাইকেৰে কৈ দিছে। গতিকে উচ্ছেদ যদি কৰিব লাগে তেওঁলোককতো জাননী দিব লাগে। ন্যায়ালয়ৰ এটা নিয়ম আছে যে অন্তত 15 দিন আগতে তেওঁলোকক নটিচ কৰিব লাগিব যে তেওঁলোক তাৰ পৰা উঠি যাব লাগে, তেওঁলোকক উচ্ছেদ কৰা হ'ব। জাননী নিদিয়াকৈ কোৰ্টৰ গাইডলাইন নামানি প্ৰশাসনে তেওঁলোকক উচ্ছেদ কৰিছে। গতিকে এনেকুৱা হিটলাৰী ৰাজটো বন্ধ হ'ব লাগে। আৰু এতিয়া দেখা গৈছে সংখ্যালঘু ৰাইজসকলে নিৰুপায় হৈ গৈছে, গতিকে সংখ্যালঘু ৰাইজক সহায় কৰিব।